মৰিয়নীৰ নাগিনীজানত তিয়ক নৈৰ ওপৰত থকা এখন বাঁহৰ দলং যোৱা নিশা অহা এজাক বৰষুণৰ পাছতেই বাঢ়নী পানীয়ে উটুৱাই লৈ যোৱাত দুটা অঞ্চলৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। নাগিনীজানৰ চম্পাগুৰি আৰু ফুকন হাবি অঞ্চলক সংযোগ কৰা এই বাঁহৰ দলংখন তিয়ক নৈৰ বাঢ়নী পানীত উটি যোৱা অঞ্চলটোৰ ৰাইজৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। কেইবাখনো গাঁও আৰু চাহ বাগিচাৰ যোগাযোগৰ মাধ্যম এই বাঁহৰ দলংখন পুনৰ নিৰ্মাণৰ বাবে পুৱাৰে পৰাই ব্যস্ত হৈ পৰিছে স্থানীয় ৰাইজ। আনহাতে ৰাইজে নিজৰ পকেটৰ ধন খৰচ কৰি প্ৰতি বছৰে এনেদৰে বাঁহৰ দলংখন নিৰ্মাণ কৰি যাতায়াতৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে। চৰকাৰ তথা 15 বছৰে মৰিয়নীৰ বিধায়ক হৈ থকা ৰূপজ্যোতি কুৰ্মীক স্থানীয় ৰাইজে নৈখনৰ ওপৰত পকী বা এখন কাঠৰ দলং নিৰ্মাণ কৰি দিবৰ বাবে আহ্বান জনাইছিল যদিও গুৰুত্ব প্ৰদান কৰা নাছিল। ইফালে বাঁহৰ দলংখন ভাগি যোৱাৰ খবৰ পোৱা পাছত প্ৰাক্তন বিধায়কগৰাকীয়ে বাঁহ কাটি দলং নিৰ্মাণত ৰাইজক আহি সহযোগ কৰা পৰিলক্ষিত হয়। অধিক জনাব আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈয়ে। বৰ্তমান উপস্থিত আছো মৰিয়নীৰ সমষ্টিৰ যি নাগিনজান চাহ বাগিচা আৰু নাগিনজান চাহ বাগিচাৰ ভিতৰত থকা এইটো অঞ্চল হৈছে চম্পাগুৰি আৰু ফুকনহাবি নামৰ দুটা অঞ্চলৰ মাজত সংযোগস্থলী যিখন তিয়ক যিখন নৈ ওপৰত এখন আচলতে দলং আছে, বাঁহৰ দলং আছিলে। যি যোৱা নিশা আচলতে যি এজাক বৰষুণ আহিছিলে, সেই বৰষুণ জাকৰ ফলত এই যি বাঢ়নী পানীয়ে এই দলংখন উটুৱাই লৈ গৈছিল। যিহেতু এটা গুৰুত্বপূৰ্ণ অঞ্চলত দুটা অঞ্চলক যিহেতু সংযোগ কৰিছে এই দলংখনে, যাৰ ফলত এতিয়া এই দলংখন ভাগি যোৱাৰ ফলত এই অঞ্চল দুটাৰ মাজত যোগাযোগ বৰ্তমান বিচ্ছিন্ন হৈ পৰিছে। এতিয়া এখন কাঠৰ দলঙৰ অভাৱত বা পকী দলঙৰ অভাৱত এনেদৰে তেওঁলোকে নিজে দলং নিৰ্মাণ কৰি তেওঁলোকে যাতায়াত কৰে। মই ইয়াত এজন স্থানীয় লোক আছে, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম এই দলংখন আপোনালোকে কিমান দিনৰ পূৰ্বে নিৰ্মাণ কৰিছিলে? ছাৰ, আমি ক'বলৈ গ'লে মানে আমি অতি সৰুৰ পৰা এইটো বাঁহৰ দলং হৈ থাকে আৰু আমি দেখা মতে অকল ফুকনহাবি নহয়, অকল হেৰি আমাৰ নাংনিজান এৰিয়া নহয়, এতিয়া মাছখোৱা তাৰ পৰা আমাৰ হৈ গ'ল এইটো লুখুৱাখন আৰু বহুত অঞ্চলত ছাত্ৰ ছাত্ৰী পূৰা যায় আৰু এয়া আজিকালি বজাৰ অহা যোৱা মানে ভাঙিলে দলংখন কেতিয়া ভাঙিলে? এইটো কাইলৈ ভাঙিলে। আমাৰ ছাৰে আহি পেলাই আমাক মানে কিবা এটা আৰু দি গৈছে বা বনাব নিশ্চয়কৈ এনেদৰে তেওঁলোকৰ আজি পুনৰ তেওঁলোকে দলংখন নিৰ্মাণ কৰিব। আৰু প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মী ইয়ালৈ কিছুমান পূৰ্বে তেওঁ আহিছে আৰু জনাইছে যে তেওঁ কিছু অৰ্থ ইয়াত তেওঁ আগবঢ়াইছে, যিহেতু স্থানীয় ৰাইজক তেওঁ কিছু অৰ্থ আগবঢ়াইছে আৰু দলংখন নিৰ্মাণৰ কাৰণে সহযোগিতা আগবঢ়াইছে। মই আৰু এজন লোক আছো, আচলতে দেখিছোঁ গ্ৰাম্য উন্নয়নত যিধৰণে চৰকাৰে কৈ আহিছে, বিভিন্ন সময়ত কৈছে যে গ্ৰাম্য উন্নয়ন হৈছে বা বিভিন্ন পথ যোগাযোগ উন্নত হৈছে, কিন্তু ইয়াৰ বিপৰীতে এখন নগ্ন ছবি দেখিছোঁ আমি ইয়াত নাগিনজান চাহ বাগিচাত। এতিয়া দেখিলোঁ যে এখন দলং উটুৱাই লৈ গ'ল, ইয়াত আচলতে এখন পকী দলং অতিকৈ প্ৰয়োজন নিশ্চয়কৈ। হয়, একমাত্ৰ নাগিনজান আৰু ফুকনহামিলৈ যোৱা একমাত্ৰ দলং এখন আছিলে। এই দলংখন আজি আমি জন্মৰ পৰাই দেখিছোঁ যে এখন বাঁহৰ দলঙে দেখিবলৈ পাইছিলোঁ আৰু আমি বহুবাৰ আমি চৰকাৰক এখন আবেদন কৰিছোঁ যে বাগিচালৈ এই দলংখন নিৰ্মাণ কৰি দিব লাগে, কিন্তু আজি সুপতি হোৱা নাই। যি নহওক, আজি যোৱাকালি যি বৰষুণ আহিলে সেই বৰষুণৰ ফলত বাঁহৰ দলংখন ভাগি গ'ল। এতিয়া ইয়াত ল'ৰা ছোৱালীয়ে স্কুলীয়া ল'ৰা ছোৱালীয়ে ধৰক অহা যোৱা কৰিব নোৱাৰে, ইয়াত কাম কৰা মানুহ নাগিনজান চাহ বাগিচাত কাম কৰা মানুহখিনিও এই ৰাস্তাটোৱে অহা যোৱা কৰিব লাগে, কিন্তু আজি দেখিবলৈ পালোঁ যে এইটো যাব পৰা অৱস্থাত হোৱা নাই।